এটা অতি দুখৰ দিন আমাৰ কাৰণে। আমাৰ বিশেষকৈ মোৰ সহশিল্পী, মোৰ প্ৰায় 3000 গান গাইছে ভিতালি দাস, কৰোণাত আক্ৰান্ত হৈ আমাৰ মাজৰ পৰা আঁতৰি গৈছে। মই তেখেতৰ আত্মাৰ শান্তি কামনা কৰিছোঁ আৰু ভিতালি স্মৃতি সদায় আমাৰ মাজত থাকিব। বিশেষকৈ মোৰ লগত 3000 গান গোৱাৰ পিছত যথেষ্টখিনি স্মৃতি আছে ভিতালী আৰু মোৰ। আৰু হঠাৎ হোৱা এটা ঘটনাত আমি সকলোৱে সুখ পাইছোঁ,